Homoy Matro Dohdin. Deadline at Christmas. Raspotote Apunar Bahan Hobo, blacklisted. Actress Marshal Purbe, Adai Dibolagibo, Poribohon Kor. Pot Poribohon Kor Porihut Nogorakui, Bohujan Bahon Solasol Kuriase, Rajo Raspotot. Sorkar Kor Pakidi, Zanbahon Solaipura Hokolar Babe, E. Kobor Otto Jururi. Bortomanului, Eho Ahikutitoka Porihut Koranai, Zanbahonor Gorakie. তথ্য অনুসৰি 2018 চনৰ পৰাই পৰিশোধ কৰা নাই কৰ ইতিমধ্যে কৰ অনাদায়ৰ তালিকাত ৰাজ্য চৰকাৰৰ কেইবাটাও বিভাগৰ নাম তালিকাত আছে মীন বিভাগ শক্তি বিভাগ অনুসূচিত জাতি কল্যাণ সঞ্চালক আছে বিএছএনএলৰ ইলেক্ট্ৰনিক ডিভিজনৰ কাৰ্যবাহী অভিযন্তাৰ নামো চৰকাৰৰ বিয়াগুম বিভাগকেইটাৰ ওপৰিও বিভাগীয় কৰ্তৃপক্ষয়ে যানবাহন কৰ পৰিশোধ নকৰাটো আশ্চৰ্যজনক এতিয়া শুনক এই কৰ পৰিশোধ নকৰিলে জব্দ হ'ব বাহন ভৰিব লাগিব 10000 টকাৰ জৰিমনা আনহাতে মিয়াত উকলা বাহনৰ নথিপত্ৰ ফিটনেছ প্ৰমাণপত্ৰ ড্ৰাইভিং লাইসেন্স নবীকৰণ নকৰিলেও পৰিবহণ বিভাগৰ ৰুখত পৰিব পাৰে আপুনি মন কৰিবলগিয়া ব্যক্তিগত বাহন ক্ৰয় কৰা সকলে 5 বছৰৰ পথ কৰ পৰিশোধ কৰিব লাগিব এতিয়া কথা হ'ল 31 মাৰ্চৰ সময় সীমা উকলিলে কল পৰিশোধ নকৰাকৈ চলাফুৰা কৰা আপোনাৰ বাহনখনক ৰেড সিগনেল দিব পাৰে যানবাহন আৰক্ষীয়ে জব্দ কৰিব পাৰে আপোনাৰ বাহনখন যাক লৈ এতিয়া তীব্ৰতৰ হৈছে অপারেশন সারখাৰ 2 ভিডিঅ' জার্নালিষ্ট নীলুৎপলৰ হৈতে দেৱজিত নন্দনৰ ৰিপৰ্ট প্ৰাগ নিউজ